সকলকে স্বাগত জানাইছো মোৰ চেনেললৈ। আৰু আজি আছে বহুত সদস্য আছে, আচলতে আজি বছৰীকা আছে আৰু এইফালে কণমানি টাইম মই লৈ আছোঁ বৰ ছোৱালী। আৰু তোমাৰ নামটো কৈ দিয়াচোন দিদি। নমস্কাৰ, মোৰ নাম শ্ৰীমতী ধৰিত্ৰী বৰুৱা। কৈ দিয়া। নমস্কাৰ, মোৰ নাম ইজ প্ৰাচী বৰুৱা। কৈ দিয়া। নমস্কাৰ, মাই নেম ইজ মিছ ৰেচমিনা বৰুৱা। তোমাৰ নামটো? হানিছ বৰুৱা। হানি, হানিছ বৰুৱা ন? তেনেহ'লে আজি দিনটো দেখাম কোন কোন আহে নাহে। এতিয়া ফেনৰ তলত বহি আছোঁ, বহুত গৰম হয় আৰু ভিডিঅ'টো কণ্টিনিউ কৰিম, চাই থাকিব সম্পূৰ্ণকৈ একেবাৰে শেষলৈকে। তোমাৰ কচু লগ নালাগিছে বা চবেই ইমান মৰম কৰিছে ভণ্টিজনী চকু ন? অকমিনা ভণ্টিজনী লেছলিক লৈছে, অকমইনাজনীক ন, এইজনী প্ৰাচী, আইজনী ধৃতি বা, হয় নাই ধৃতি বা? আৰু এয়া বাহিৰত বছৰীকীয়া পাতিছে, মানুহ ভকত বহি আছে আৰু ময়ো বহিছোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। ইফালে বৰ্তা আছে, বৰমাহঁতো বহি আছে ধুনীয়াকৈ। মিঠাই বাতি দিব মানে গুড়, ইয়াত চাহপানী আছে, পানী, ঠাণ্ডা পানী, আৰু এয়া হৈছে আমাৰ বৌকিজনী। বহুতেই ধেমালি কৰে আচলতে, ভালো লাগে তেনেকুৱাকৈ। আৰু এয়া মোৰ দেউতা চাহ খাইছে, মই পিছফালে বহি আছোঁ। বহুত গৰম পৰিছিলে সেইদিনাখন, সেইকাৰণে ফেন লগাই দিয়া হৈছে। এবাৰ বৰমা সেইজনী মা হয়, চাহ খাইছে চবেই। এইটো মোক দিছে ৰসগোল্লা, এইজন এজন দাদা, এইজনী ছোৱালীজনী হাঁহিছে ন। এনেকৈ চাহ খাওঁ ভকতৰ ওচৰত, আকৌ মচি দিছে। আৰু আপোনালোকক মই দেখুৱাই গৈ আছোঁ নিয়মবিলাক। আচলতে এতিয়া ভকত বহিছে, চাহ পানী দিয়া হৈছে আৰু তেওঁলোকে খায়, চাহ খাই মেলি সকামখন আৰম্ভ কৰিব। প্ৰসাদৰ যোনখন আমাৰ হাল পাতে সেইখন বহাব, মই দেখাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। আৰু এয়া বৰ্তাই হালখন আচলতে আগবঢ়াই দিছে, তেওঁ নাপাতে, ভকতে তামোলী থাকে, তেওঁহে সকলোবিলাক কৰিব, তেওঁ মাত্ৰ বস্তুখিনি আগুৱাইহে দিছে। সেইখিনি কল লৈ গৈছে এই ডেকালৰ দুটাই। আৰু আনাগৈ, যোৱা কিবা যোৱা। জাহাজী কল আৰু ইয়াতে মোৰ বেকগ্ৰাউণ্ডত অলপ হুলস্থুলীয়া পৰিৱেশটো হ'বই সকামত যিহেতুকে, তথাপিও বিয়াৰ নিচিনা নহয় আৰু। মই সেইকাৰণে ইয়াতে মিউট কৰি নাই দিয়া, আপোনালোকে চাওক সম্পূৰ্ণ। মই যদি সকলোবিলাক মিউট কৰি দিওঁ আপোনালোকৰ চাইও ভাল নালাগিব, সেইকাৰণে মই ইয়াতে মিউট কৰি নাই দিয়া, এনজয় কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ কৰি।
আৰু এইফালে তামুলি আহি গ'ল আমাৰ ভকতৰ তামুলি তেওঁ পিঠাগুড়ি খুন্দি আহি আনিছে ঢেকিত আৰু তেওঁৱে এই হালখন পাতিব পিঠা পনা সকলোবিলাক আনি মেলি ভকতক দিব আমাকো দিব তেওঁৱে সব কৰিব আৰু তেওঁ এইবিলাক এতিয়া পিঠাগুড়িবিলাক এটা ডাঙৰ পাত্ৰত এতিয়া ঢালি লৈছে যিহেতুকে মানুহ বেছি সেইকাৰণে বস্তু বেছি দৰকাৰ হয় আৰু এনেকুৱাকৈ থুলমূলকৈ পতা হয় আমাৰ বছেৰেকীয়া সকাম আপোনালোকৰ কেনেকুৱা ধৰণৰ নিয়ম নাজানো কিন্তু আমাৰ এনেকুৱা ধৰণৰ নিয়ম তেনেকুৱাকৈ পাতে থুলমূলকৈ পাতিলোঁ আৰু এতিয়া কৰোণাৰ কাৰণে বেছি মানুহ গোটোৱাটো ভাল নহয় যিহেতুকে সেইকাৰণে এনেকুৱাকৈ পতা হৈছে থুলমূলকৈ আমাৰ ঘৰৰ মানুহখিনি লৈয়ে আৰু এইফালে ভাগৱত পাঠ কৰিবৰ কাৰণে বৰ্তাই যুঁজা কৰি দিছে এইফালে ভাগৱত পাঠ কৰিব আমাৰ সকামখন আৰম্ভ কৰাৰ আগতে প্ৰথমতে ভাগৱত পাঠেই কৰে আৰু ভাগৱত পাঠ শুনি মোৰ ইমান ভাল লাগে আপোনালোকৰ চাগে ভাল লাগে নহয় জানো আৰু এতিয়া ভাগৱত পাঠ কৰি শেষ হৈ গ'ল বহুত দেৰি কালে কিন্তু মই কাটি দিলোঁ সেইটো কাৰণ মই ইমান দীঘল দিলে ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে আৰু এতিয়া সেৱা লৈছে ভকতৰ ওচৰত যিহেতুকে তেওঁলোকে ভাগৱত পাঠ কৰিলে আৰু এতিয়া তামুলি আমাক এখন এখন তামোল পাণ দিছে এনেকুৱাকৈ এখন এখন তামোল পাণ দিয়া হয় খনীয়া তামোল চবকে দিছে এখন এখন দিয়ে তাৰপাছত এয়া পাত দিছে প্ৰসাদৰ কাৰণে আমাৰ এনেকুৱাকৈ দিয়া হয় তামুলি আমি নিজে নিজে দি নলওঁ তামুলি আমাক প্ৰসাদ ভাগে ভাগে দিয়ে ধুনীয়াকৈ আৰু এয়া আমাৰ তাৰেদু তেওঁলোকে ৰাইজৰ হৈ আমাৰ
গাঁওখনৰ আমাৰ যোনটো বগৈতুলীয়া সত্ৰৰ যি আমি থল, সেই থলৰ তেওঁলোকেই আমাৰ তামুলি হয়। এয়া পিঠা দিছে, সকলোৱে নিজৰ নিজৰ পাত পাৰি দিছে আৰু পিঠা দিছে। এয়া বৰমাসকল সকলোৱে বহি আছে, সেৱা কৰিব হৈ গ'ল, সেৱা কৰি লওঁ দেই। হেল্ল' ফ্ৰেণ্ডছ, আমাৰ একেবাৰে সকাম ভাঙিলে আৰু এই বহুত গৰম, আজি বহুতেই গৰম, মোৰ মুখখন দেখিয়ে গম পাই গৈছে। আৰু এতিয়া ফেনৰ তলত আহি জাষ্ট বহিছোঁহি, চাহ তাহ খালোঁ, এইফালে ধৃতি, এইফালে মাৰ ছোৱালী পিয়ান্সি, আজি আৰম্ভণি দিওঁ দেখাইছিলোঁ ভতিজা ছোৱালীকেইজনী, আৰু এতিয়াও শেষতো দেখাইছোঁ ভতিজা ছোৱালীজনী আৰু ভাগিন ছোৱালীজনী। আপোনালোকে ভিডিঅ'টো কেনে পালে জনাব, আজি ভাগৰ লাগিছে দিনটো। আৰু এতিয়া অকণমান খোৱা বোৱা কৰিব লাগিব, যিহেতুকে ৰুটিহে খাইছোঁ, ৰাতিপুৱা কিবা এটা বনাব লাগিব মাৰ লগত। তেনেহ'লে আজি ভিডিঅ'টো ইমানতে, যদি ভাল লাগে ভিডিঅ'টো নহ'লে লাইক কৰিব ভিডিঅ'টো আৰু শ্বেয়াৰ কৰিব যদি ভাল লাগে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যোনসকলে নতুন। আৰু আজিলৈ বাই বাই, বাই বাই কৰি দিয়া, বাই বাই। পুনৰ এটা নতুন ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ ওচৰলৈ।